নমস্কাৰ, মই ভৃগু কাশ্যপ। সকলোকে প্ৰথমে জনাইছোঁ হাউ টু ডু কাপছ ইয়াৰ পৰা হ'লেও এটা কথা জনাবলৈ পাই ভাল লাগিছে। গুৱাহাটীত আমি বহুত দিনৰ পৰাই আমি বিচাৰি থকা ধৰণে এটা জেম পেড আমি আজি বিচাৰি পাইছোঁ আৰু সেই এড্ৰেছটো আপোনালোকে জানিলোঁ। আজি মই এতিয়া আমাৰ অনুষ্ঠানত মানে প্ৰেক্টিচ কৰিলোঁ। খুব ধুনীয়া ফেণ্টাষ্টিক এনভাইৰনমেণ্ট, এটা ধুনীয়া মিউজিকেল চিনেৰিও এটা আপোনালোকে ট্ৰিট কৰিব পাৰিব, এটা শ্বুট কৰিব পাৰিব। খুব ধুনীয়া জেগা আৰু জেগাডোখৰ হৈছে হাতীগাঁওস্থিত শংকৰপথ হাউচ নম্বৰ 40। আকৌ কৈছোঁ, গুৱাহাটী হাতীগাঁৱত আপোনালোকে দেখিছেই শংকৰপথ, শংকৰপথলৈ সোমাই আহিব হাউচ নম্বৰ 40। খুব ধুনীয়া এটা এনভাইৰনমেণ্ট আপোনালোকে ইয়াতে পাব আৰু মিউজিক কৰিবলৈ এটা ধুনীয়া প্ৰতিষ্ঠান বুলি মই ক'ম। গতিকে যদি আপুনি বিচাৰিছে মোৰ নিচিনা ইয়াত প্ৰেক্টিছ কৰিবলৈ, তেতিয়া নিশ্চয় বিশালক কণ্টেক্ট কৰক আৰু আপুনি আমাৰ দৰে ইয়াত প্ৰেক্টিছ কৰিব পাৰিব। অল দ্য বেষ্ট, থেংক ইউ ছ' মাছ দাদা। গোপনে গোপনে